नमस्कार बान्धवी, गुड मॉर्निंग। आज सुजैनार परीक्षा আছে। কি আছে বেটা আজি? রাইমস। তোমার মনত আছে নাই? আছে। হয় নেকি? সুজৈনার পরীক্ষা আছে মানে নার্সারি। এবার গল 15 দিন আর এবার 3 দিন আর ইয়া ডাইরেক্ট পরীক্ষা দিবলৈ গৈছে। ঠিক আছে, বেস্ট অফ লাক সুজৈনা। বেস্ট অফ লাক। থ্যাংক ইউ কোয়া। ওকে বাই। এই যে খাই লোক মেন্টু এইটো মেন্টু পরীক্ষা দিবলৈ যাব আর হাততে আছে চকলেট। চকলেট না কা ললিপপ? ললিপপ। ইমান ডাঙর ললিপপ? হ্যাঁ। তুমি খাবা না পহিবা? খাবানে পহিবা? কি কইবা? ঠিক আছে, আমি গই লও। সুজনের আজি পরীক্ষা আছে, সকলে আশীর্বাদ করব যাতে ভাল হয় ন বেটা। বলা বলা বলা। সুজনের স্কুল রোজ ইংলিশ হাই স্কুল, ইয়াত নার্সারি পৰা ক্লাস 10 লৈকে আছে। অবশ্যে ময়ো ইয়াতে কৰোঁ, গতিকে তাই মোৰ সুবিধাৰ কাৰণে তাইক এডমিশ্যন ইয়াতে দিয়াই দিছোঁ বাৰু। তাই পালেহি, গতিকে বহাই মেলি লওঁ। হা, গুড মৰ্ণিং কৈ দিয়া। সুজনার পরীক্ষা শেষ হল, আমি আহি আছো ঘরলৈ। আর মানে সুজনার ঘর মানে গোলাঘাটের পর এপাক আহিব লাগিব। অবশ্যই গোলাঘাট মানে গাড়ি লৈ না যাও, বাসত যাম। গতিকে বাসত যাম, বহু দিনের মূরত কলেজিয়া জীবনতে গৈছিলো বাসত। তার মাজর আর বাইক লৈ গাড়ি লৈ যাওয়া হয়, কিন্তু সেই অভিজ্ঞতা মানে পুনের মানে আজি রোমন্থন করে যাম বাসত। কাম আছে অকমান। এই সুজনায় স্কুলের পর আহতে চকলেট টকলেট লৈ খাই আহিছে। তোমার পরীক্ষা কেনেকুয়া হল? সব লিখি কি আছিলে তোমার? পরীক্ষা আছিলে? কি পরীক্ষা আছিলে আজি? নকুয়া। হ্যাঁ, বাকি আপনাদের ঠিকই আছে? আজি রাসের পরিবেশও আপনার দেখাম যদি সম্ভব হয়, যেহেতু কুরুবাবাহী সত্রের আশেপাশে 8খনতো অধিক রাস, শ্রী শ্রী কৃষ্ণ রাস মহোৎসব উদযাপন করেছে। নম্বরটা লাগিব, উঠি লওঁ গাড়িখনত। সিটেই নাই দেখো। ঘর যায় নেকি? হ্যাঁ, যাব সময় ট্রেভেলার নাই পোৱা। এই সিটি রাইড নহয় আসলে, এখন বেলেগ বাস 709 পাইছি, এখনতে উঠি যাব লাগিব। অবশ্যই সিট নাই, যাব লাগিব আর জায়গা চলে। বাসেরে গৈ অবশ্যই ভালেই লাগে কেতিয়াবা কেতিয়াবা, কিন্তু গরম দিনত অকমান অসুবিধা হয়, বড় গরম গরম লাগে। কিন্তু আজি সিজনটো ভাল লাগিছে, বতাহ খাই খাই আমি গৈ আছো, পাম আর অল্প পছন্দ। পাইছোহি আর নামিবলৈ হৈছে। নমার পছতে মই যাবলগীয়া ঠাইলৈ যাম। মই ভাস্করক ফোন কৰিছোঁ। ভাস্কর মানে ভাস্কর জ্যোতি ৰাজখোৱা, ই আহিব। তার লগতে অকমান ইফালে ইফালে যাম, DIPR অফিস যাম। তারপর কাকতি স্যারক অকমান লগ করিম, এনেকুৱা দুই এটা কাম আছে। তারপরে আমি মই ঘুরি যাম। গতিকে আপনাদের ভিডিওটো অকমান চাই লোক। গোলাঘাটত নামি ললো, চাই লো DIPR অফিস যাব লাগিব। দ্বিতীয় নহয় এইটো DIPR যে DIPR বুলি কয়, ডিটি অফিস নহয় DIPR, এইটো তোমার হেৰি যে এই তথ্যর জনসংযোগ DIPR অফিসলৈ যাব লাগিব। গতিকে অকমান মই আগতে আহিছো বুলি পাহৰি থাকিলো, তথাপিতো চাই লওঁ কি কৰিব পাৰি। ভাস্করক মাতিছে, মাইনা ভাস্কর, তাৰ লগতে যাব লাগিব।
অবশ্যই মোট লই যাবলি গোলাঘাট টাউন পালোহি অবশ্যই আজি সরু গাড়ি লই অহা না আপোনাক কলোয়ে তেলৰ দামটো বাঢ়িছে বাৰু সেইটো বেলেগ কথা কিন্তু বৌ মানে চলাই আহিছে কলেজত 2 টকা দিন আচলতে যেতিয়া 407 আছিলে 407 তেতিয়া ভাড়া আছিলে বোকাখাটৰ পৰা দেৰগাঁও 7 টকা এতিয়া বোকাখাটৰ পৰা গোলাঘাটলৈ 100 টকা গতিকে বহুত দাম বাঢ়িলে তেলৰো দাম বাঢ়িছে অৱশ্যে বস্তু বাহিনীৰ দাম বাঢ়িছে কাৰণে বস্তুৰ দাম বাঢ়িব গাড়ী ভাড়া দাম বাঢ়িব নিশ্চয়কৈ ডাকঘৰ অকণমান খোজকাঢ়িয়ে দিছোঁ স্বাস্থ্যৰ কাৰণে ভাল গোলাঘাট ব্ৰাঞ্চ গোলাঘাট ডাকঘৰ এইটো বাকী আমি পামগৈ এতিয়া অলপ দূৰ গ'লে আমি DC অফিচ পাম আৰু এখনো আছে তামোল খোৱা নাই এখন তামোল খাই লওঁ ৰাতিপুৱাৰ পিছত তামোল এখন খাই ল'ব লাগিব বহুত ধুনীয়াকৈ মানে বহুদিন তাৰ মানে বুকু চাল উঠাই নাই মানে তাৰ বাইকত উঠাই নাই আজি বহুত মত উঠিছোঁ আপোনাৰ কি হ'ল ভাল লাগিছে কাম নহ'লে নি দূৰৰ জেগাবোৰ দেখুৱাব পৰা নাই যদিও আৰু লোকেলতে আপোনালোকক দেখুৱাইছোঁ অকণমান শ্বেয়াৰ কৰি দিছোঁ বেয়া চেয়া পাব নালাগে এইটো কি বুলি কয় মিছন ৰোড মিছন ৰোডত আছে DIPR অফিচ বহু লোকে অৱশ্যে নাজানে মই সুধিলোঁ বাছষ্টেণ্ডত 2 এজনক মানে অৱশ্যে হেৰি হেৰি চালক বেটেৰী চালক নাজানিবও পাৰে জানিবই লাগিব বুলি কথা নাই গতিকে আমি আহি পালোঁ DIPR অফিচ মিছন ৰোড বাকীখিনি পাছত কৰিম আমি য'ত যাম আৰু তাত আৰু অকণমান থাকিব ইয়াত ধুনীয়া ল'ৰা ঠিক আমি চাহ খাবলৈ আহিছোঁ মানে এই মৰমতে ভাতে খাব কৈছিলে কিন্তু ভাত নাখাওঁ দেৰি হ'ব গোলাঘাট আহিছোঁ যেতিয়া ভোগ ৰেষ্টুৰেণ্টতে চাহ একাপ খাই লওঁ এখন দেখুৱাই দিছোঁ এই সাগৰৰ পাৰত সাগৰৰ পাৰত গোলাঘাট আহিলে চোলা পথৰা নাখালে অৱশ্যে আধৰুৱা হৈ থাকিব সেইকাৰণে গোলাঘাটলৈ আহিলে ভোগত আপোনালোকে চোলা পথৰা খাব টেষ্ট পাব অৱশ্যে মই কথাটো জনা নাছিলোঁ এই ভাত খোৱা মাইনে ক'লে ই ক'লে যেতিয়া খাবতো লাগিব জলকীয়া দিবা গৰম গৰম আহি গ'লে চোলা পথৰা হোটেল ভোগ গোলাঘাট আহি গ'ল গৰম গৰম মিছ কৰা হ'ব কৈ দিয়া হওঁ আৰু ইয়াত বোকা গোলাঘাট স্পেচিয়েল আৰু কি কি আছে স্পেচিয়েল হোটেলবিলাক যোনে একো নাই মানে ভোগৰ স্পেচিয়েল চলাব পাৰে এটা আৰু আছে আগলৈ আছে হোটেলবোৰ ঠিক আছে কিন্তু মানে গোলাঘাটলৈ আহিলে যদি ভোগত চলাব নাখায় এইটো মিছ কৰাব পাৰে আহিলে খাওঁ আহিলে খাওঁৱে মই বুজিছে মই আজি প্ৰথম খাম আহোঁ আৰু পটককৈ গুচি যাওঁ সেইকাৰণে খোৱা নহয় আজি খাই লওক গতিকে চোলা পুতৰা খাই ল'লোঁ আৰু গোলাঘাটত 2 এটা সৰু সুৰা কাম আছে এইবোৰ কৰি ল'ম সকলোবোৰ বাৰু আপোনালোকক দেখুৱাই আমনি নকৰোঁ মই ভোগ হোটেলৰ গোলাঘাটৰ যি ভোগ হোটেলৰ মালিক বা ষ্টাফ আছে সকলোকে অকণমান দেখুৱাই দিছোঁ
চলা পটৰা খাই ভাল লাগিলে। আৰু আৰু কি কি বনাই আইটেম? পাও ভাজি পাই ন, চলা পটৰা পাও ভাজি আহিলে আপোনালোকে খাব পাৰিব ধুনীয়াকৈ। অৱশ্যে ইয়াত কাষ্টমাৰ পুৱাৰ পৰাই ভিৰ হয়, মানে সন্ধিয়ালৈকে, ৰাতি খোলা থাকে ন, ৰাতি 8টালৈকে খোলা থাকে। আপুনি দিনৰ আহাৰ আৰু ৰাতিৰ আহাৰ আপোনালোকে ইয়াত গ্ৰহণ কৰিব পাৰিব। গতিকে ৰোমান ছাবজেক্টৰ ভিউৱাৰসকলক মই অকণমান সুবিধা কৰিলোঁ যাতে গোলাঘাটলৈ আহি আপোনালোকে খাবৰ কাৰণে হাবাথুৰি খাব নালাগে আৰু কম মানে চিপ ৰেটত কম দামত আপোনালোকে ভাল খাদ্য পৰিষ্কাৰ পৰিচ্ছন্নতাৰে পৰিপূৰ্ণ এখন হৈছে ভোগ। ভোগ বুলি ক'লে জানে আৰু ভোগ। গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু দুই এটা কাম আছে, ভাস্কৰ আৰু মই এফালে যাম। 1000 টকাত আপুনি ভাত ৰুটি ওপৰত পাব। মই এই ভোগ হোটেলৰ পৰা অকণমান অলপ গোলাঘাট নগৰৰ দেখুৱাই দিছোঁ, গোলাঘাট নগৰ চাই লওক। মেইন মাৰ্কেটখন এইটো গোলাঘাটৰ মেইন মাৰ্কেট, আপোনালোকে প্ৰায়ে অৱশ্যে চিনি পায়েই। সন্ধ্যাৰ পৰত বহুত ভিৰ হয়। এইফালে এটা ৰোড আছে, গলি আছে, এইফালে আছে এটা, তাৰপাছত এইফালে আছে এইটো আমি টেনিছ ক্লাব বুলি কয় এইডোখৰ। আৰু মই আপোনালোকক কৈ দিওঁ যে ভাস্কৰ ৰাজখোৱা আমি মৰমত মাইনা বুলি মাতোঁ, ই ভিডিঅ' জাৰ্ণেলিষ্ট, সৰু সুৰা ব্যৱসায়ৰ লগতো জড়িত হৈ আহিছে আৰু ইয়াতে থাকে, গোলাঘাটত থাকে, বোকাখাটৰ সন্তান। ভাস্কৰ থেংক ইউ। অৱশ্যে ইয়াত কাষ্টমাৰ থাকেই, গতিকে আপোনালোকক অকণমান দেখুৱাই দিলোঁ। বজাৰৰ পৰিৱেশ অকণমান দেখুৱাই যাওঁ আপোনালোকক। গোলাঘাটৰ বজাৰ যথেষ্ট ভিৰ হৈ যায়। এতিয়া অৱশ্যে অলপমান, এতিয়া দিনৰ 11টা বাজিছে, 11টা বজাত অকণমান ভিৰ কম থাকে। এয়া পাচলি মাৰ্কেট ইফালে আছে অলপমান। এয়া ভিৰ লাগিয়ে গৈছে অলপমান। বিকানী বিকানী ন, কোনটো দাম কম নে বেছি? অঁ ভাল কাপোৰ দিয়ে বিকানী, জে বি ষ্ট'ৰ, এইপিনে জগদীশ কুমাৰ, ৰাজেন্দ্ৰ প্ৰসাদ জে আৰ ষ্ট'ৰ, এইবোৰ গোলাঘাটৰ দোকানৰ নাম মই অকণমান কৈ দিছোঁ। অলপ ভিৰ লাগিয়ে গ'ল, কথা মই কৈ দিওঁ ভিউৱাৰ্ছক। ইয়াত যিটো চাইডে বাইকসমূহ দেখিছে আজি পাৰ্কিং কৰা, এই পাৰ্কিং কৰা বাইকসমূহ কালিলৈ এইটো চাইডে হ'ব। এইফালে বজাৰ চাইড, ভাস্কৰৰ এইফালে দি গৈ অলপ আগত গ'লে ভাস্কৰ ৰুম, এয়া ঠাইখন থানা চাৰিআলি ন, এইটো থানা চাৰিআলি। গোলাঘাট থানা, এই গোলাঘাট থানা টিং বনাই আছে। কাকতিদাৰ ওচৰলৈ আহিছোঁ, কাকতিদা মানে গোবিন কাকতি, গোবিন কাকতি বোকাখাটৰ জনপ্ৰিয় ট্ৰেফিক আই চি আছিলে। তেখেত যেতিয়া যিহেতু গোলাঘাটত আছে, আমি কাকতিদাক লগ কৰি লওঁ, যিহেতু মৰম চেনেহে আৰু আহিছোঁ যেতিয়া অকণমান লগ কৰি যাওঁ কাকতিদাক। কাকতিদাৰ মৰম চেনেহ পাহৰিবই নোৱাৰো নহয়, পোহৰ। এইজন কাকতিদা চিনি পালেনে? মই ৰোমান ছাবজেক্টৰ ভিউৱাৰ্ছক দেখুৱাই দিছোঁ, আমাৰ মৰমৰ মৰম পাহৰিবই নোৱাৰো, ক'ত পাহৰিম আৰু। ভাল লাগিলে দিয়ক, বহুত দিনৰ মূৰত কাকতিদাক পাইছোঁ, দেখিছেনে মানুহজন ধুনীয়া হৈছে আৰু আগতকৈ বেছি ধুনীয়া হৈছে। ঠিক আছে, ভালে আছে ন? ঠিক আছে, মোৰ মানে এই ডি আই পি আৰত কিবা কাম এটা আছিলে, তাৰ কাৰণে আহিলোঁ, দাদাকো অকণমান দেখুৱাই দিছোঁ। ঠিক আছে দিয়ক।